ভগৱানে আমাক কিদৰে পৰীক্ষা লয় এবাৰ শুনক এটা সুন্দৰ প্ৰেৰণাদায়ক কাহিনী আশা কৰিছোঁ এই কাহিনীটোৰ পৰা আপোনালোকৰ কিছু কামত আহিব এটা সুন্দৰ শিক্ষা লাভ কৰিবও পাৰিব আৰু লগতে আপোনাৰ জীৱনত উপকাৰ পাব গতিকে কথাখিনি খুব মনোযোগেৰে সম্পূৰ্ণকৈ শুনিব বুলি আশা কৰিলোঁ এবাৰ ভগৱান নাৰায়ণ আৰু মা লক্ষ্মী ঠাণ্ডাত ৰাতি প্ৰবল বৰষুণৰ মাজতেই এহাল বৃদ্ধ বুঢ়া বুঢ়ীৰ ৰূপ ধাৰণ কৰি মত্য লোকত আহিছিল মানুহক পৰীক্ষা ল'বৰ কাৰণে পৃথিৱীত আহিয়েই চহৰৰ এখন ধনীঘৰৰ দুৱাৰৰ সন্মুখত উপস্থিত হৈ দুৱাৰত টুকুৰিয়াই দিলে সেই ঘৰৰ মালিকে দুৱাৰ খুলি দেখা পায় বৃদ্ধ বুঢ়া বুঢ়ীক মালিকজনে খং কৰি কিবা কিবি বেয়াকৈ ক'লে বৃদ্ধ বুঢ়া বুঢ়ীক তাৰ পৰা যাবলৈ ক'লে বৃদ্ধ বুঢ়া বুঢ়ীয়ে মালিকজনক অনুৰোধ কৰিলে আৰু ক'লে এই ঠাণ্ডা ৰাতি আমি আজি বহু বেছি কষ্টৰ মাজত আছোঁ গতিকে আমাক থাকিবলৈ অকণমান ঠাই দিয়ক ৰাতিটো কোনোমতে থাকি পুৱাতে আমি গুচি যাম কিন্তু সেই ঘৰৰ মালিকে তেওঁলোকৰ কোনো কথাই নুশুনি তেওঁলোকৰ সন্মুখতে ঘৰৰ দুৱাৰ বন্ধ কৰি দিলে তেনেতে বৃদ্ধ বুঢ়াবুঢ়ীৰ চকুত সেই ধনী মালিকজনৰ ঘৰৰ কাষতে এটা জুপুৰি ভাঙি জৰাজীৰ্ণ হৈ থকা এটা ঘৰ দেখা পালে যাৰ ভঙা দৰ্জা ফালে ভিতৰৰ পোহৰ দেখা পোৱা গৈছিল তেনেতে বৃদ্ধজনে মহিলাগৰাকীক ক'লে সেইজন ইমান ধনী ঘৰৰ মানুহেই আমাক থাকিবলৈ আশ্ৰয় নিদিলে এখন গৰীবৰ ঘৰে বা কি কৰে আৰু থকা জেগা পালেও এই ৰাতি ইমান ঠাণ্ডা আমি বহুতো কষ্টৰে থাকিব লাগিব বাৰু যি হওক আমি গৈ আগতে সুধোঁ ইয়াতনো থাকিবলৈ আশ্ৰয় দিয়ে নে নিদিয়ে এনেকৈয়ে বৃদ্ধ বুঢ়া বুঢ়ীয়ে দুৱাৰৰ সন্মুখত গৈ মাত লগালে ঘৰত কোন আছেনো অলপ পিছত হাতত চাকি লৈ এজনী মহিলাই ঘৰৰ দুৱাৰ খুলিলে ঘৰৰ মহিলাগৰাকীয়ে ক'লে আপোনালোক ইমান ৰাতি বৰষুণত ভিজি তিতি ক'লৈ আহিছিলে এই অন্ধকাৰ ৰাতি ক'লৈ আহিছিলে এনেকৈ কৈ বৃদ্ধ বুঢ়া বুঢ়ীক ঘৰৰ ভিতৰলৈ মাতি আনিলে অলপ সময়ৰ পিছত তেওঁলোকৰ যি ভাঙা বিচনা আছিল তাত চাফ চিকুণ কৰি বৃদ্ধ বুঢ়া বুঢ়ীক বহিবলৈ দিলে তেওঁলোক বহাৰ পিছত তেওঁলোকৰ কাপোৰৰ পৰা ওলোৱা পানীয়ে গোটেই বিচনাখন ভিজি পৰিলে তথাপিও ঘৰৰ মহিলাগৰাকীয়ে কোনো চিন্তা নকৰি বিচনাৰ কাষতেই একোৰা জুই লগাই দিলে তেওঁলোকৰ গাত অলপমান টাপ ল'বলৈ ক'লে পিছত তেওঁলোকৰ দুটা পুৰণা কাপোৰ আনি ক'লে আপোনালোকৰ ভিজা কাপোৰবোৰ খুলি এইকেইটা কাপোৰ পিন্ধি লওক নহ'লে আপোনালোকৰ শৰীৰত ঠাণ্ডা বহি যাব আমি বহুত দুখীয়া মানুহ আমাৰ লগত এয়াই কাপোৰ আছে এইকেইটা কাপোৰ পিন্ধি আপোনালোকৰ ভিজা কাপোৰবোৰ মোক দিয়ক মই অতি সোনকালে শুকোৱাৰ ব্যৱস্থা কৰোঁ তেওঁলোকে কাপোৰ পিন্ধাৰ পিছত মহিলাগৰাকীয়ে পাকঘৰৰ পৰা দুখন কাঁহীত ৰুটি আৰু আলু ভজা লৈ বৃদ্ধগৰাকীক ক'লে মা আজি আমাৰ ঘৰত এয়াই আছিল ভগৱানৰ প্ৰসাদ আমি দূষিত যে আমাৰ ঘৰত আৰু একোৱেই নাই তাকে শুনি দুই বুঢ়া বুঢ়ী ইজনে সিজনৰ মুখলৈ চাই পিছত আনন্দৰে খাবলৈ ল'লে অলপ সময়ৰ পিছত সেই ঘৰৰ স্বামী ঘৰলৈ আহিল সেই দুখীয়া মানুহজনে কৰ্ম সংস্থাপনৰ কাৰণে গোটেই দিন ঘূৰি ক্লান্ত হৈ আহিছিল মহিলাগৰাকীয়ে অতিথিক আউল পচান কৰা বিষয়ে সকলো নিজৰ স্বামীক ক'লে স্বামীয়েও শুনি আনন্দ পালে তাৰপিছত দুয়োজনে বৃদ্ধ বুঢ়া বুঢ়ীক শুবলৈ যোগাৰ কৰি দিলে আৰু তেওঁলোক দুয়োজনে মাটিতে এখন কাপোৰ পাৰি শুই থাকিল ৰাতিপুৱা বৰষুণ শেষ হ'ল সেই বৃদ্ধ দম্পতি তাৰ পৰা যাবলৈ বিচাৰিলে কিন্তু সেই গৃহস্থ মহিলাই সূৰ্য ওলোৱা সময়লৈকে তেওঁলোকক থাকিবলৈ অনুৰোধ কৰিলে তাৰপিছত সেই মহিলাই ঘৰত থকা অলপ আটা দি ৰুটি বনাই দি তেওঁলোকক ক'লে মা আমিতো বহুত গৰীব মানুহ আমি যিদৰে অতিথিক শুশ্ৰূষা কৰিবলৈ লাগিছিল আমি নোৱাৰিলোঁ আমাক ক্ষমা কৰিব তেনেতে বৃদ্ধৰূপী নাৰায়ণে ক'লে মা তুমি আমাৰ গৰীবৰ মানুহ হৈ যি সেৱা কৰিলা তাৰ ফল তোমাক ভগৱানে অৱশ্যে দিব এই কথা কৈ তেওঁলোক তাৰ পৰা গুচি গ'ল তেওঁলোক গুচি যোৱাৰ পিছত মহিলাগৰাকী হঠাৎ মনত পৰিল পাকঘৰত পৰিষ্কাৰ কৰাৰ কথা পাকঘৰলৈ গৈ মহিলাগৰাকীয়ে দেখি অবাক হৈ যায় এটা পাত্ৰত সোণৰ মুদ্ৰাৰে ভৰি আছে এবাৰ যেতিয়া সেই পাত্ৰটো লুটিয়াই দিলে সেই পাত্ৰটোত আকৌ নতুনকৈ সোণৰ মুদ্ৰাৰে ভৰি পৰিল এনেকৈ এটাৰ পিছত নতুন নতুনকৈ সোণৰ মুদ্ৰাৰে গোটেই ঘৰখন ভৰি পৰিল ইয়াৰ পিছত তেওঁৰ স্বামীয়ে এখন নতুন ঘৰ কিনিলে আৰু এখন কাপোৰৰ দোকান খুলি ল'লে এনেকৈ সুখী জীৱন কটাবলৈ ধৰিলে সিহঁতৰ জীৱনত অভাৱ বুলি একোৱেই নোহোৱা হ'ল সেই ধনী ব্যক্তিজন এওঁলোকৰ ঘৰলৈ আহিল আৰু কেনেকৈ এওঁলোক ইমান ধনী হ'ল তাৰ কাৰণ জানিবলৈ বিচাৰিলে তেতিয়া মহিলাগৰাকীয়ে সম্পূৰ্ণ ঘটনাটো বিৱৰী ক'লে তাৰপিছত সেই ধনী মানুহজন আৰু তেওঁৰ পত্নী দূষিত হৈ সেই দম্পতিশালৰ কথাকেই ভাবি আছিল আৰু ভাবিছিল সেই দম্পতি মিছাকৈ মই অনাদৰ কৰি পঠাই দিলোঁ যদি এদিন আকৌ পুনৰ লগ পালোঁ হয় তেন্তে আমিও আৰু ধনবান হ'লো হয় কিছুদিনৰ পিছত প্ৰবল বৰষুণৰ মাজতেই পুনৰ সেই দম্পতিশালে তেওঁলোকৰ দুৱাৰত সৎখটাই দিলে শব্দ শুনি সেই ধনী ব্যক্তিজনে দৰ্জাৰ ফ্ৰাকেৰে দেখিলে আৰু তেওঁলোকক চিনি পালে তেতিয়া ধনী মালিকৰ পত্নীয়ে মিছাকৈ অভিনয় কৰি ঘৰৰ বিজুলী বন্ধ কৰি হাতত চাকি লৈ দুৱাৰ খুলি ওলাই আহিল আৰু ক'লে আপোনালোক সম্পূৰ্ণকৈ ভিজি গৈছে এই অৱস্থাৰে থাকিলে শৰীৰত ঠাণ্ডা বহি যাব ভিতৰলৈ আহক বুলি মাত তিনি তেওঁলোকৰ ঘৰৰ এটা বন্ধ কোঠাৰ মাজত এখন ভাঙা বিচনাৰ ওপৰত বহিবলৈ দিলে ঘৰত ভাল কানি কাপোৰ থকাৰ পাছতো তেওঁলোকক পিন্ধিবলৈ চিঙা কাপোৰ পিন্ধিবলৈ দিলে আৰু ক'লে আমি গৰীব ইয়াতকৈ ভাল কাপোৰ দিবলৈ আমাৰ লগত নাই সেই যে দুখীয়া মহিলাগৰাকীয়ে যি শুশ্ৰূষা কৰিছিল ঠিক তেনেদৰেই এই ধনীঘৰৰ মহিলাগৰাকীয়েও মিছা অভিনয় কৰিছিল পুৱা যেতিয়া দম্পতি যাবলৈ ওলালে তেতিয়া মালিকৰ পত্নীয়ে ক'বলৈ ধৰিলে মা আমি বহুত গৰীব যিদৰে শুশ্ৰূষা কৰিব লাগিছিল তেনেদৰে কৰিব নোৱাৰিলোঁ গতিকে মোক ক্ষমা কৰি দিব সেই কথা শুনি বৃদ্ধৰূপী লক্ষ্মী মায়ে ক'লে তুমি যেনেকৈ আমাৰ সেৱা কৰিছা ভগৱানে তোমাক তেনেকৈ ফল দিব আৰু আজি যি কাম তুমি হাতেৰে আৰম্ভ কৰিবা আজি গোটেই দিনেই শেষ নহ'ব এইবুলি কৈ বৃদ্ধ দম্পতি তাৰ পৰা গুচি গ'ল গুচি যোৱাৰ পাছতেই স্বামী আৰু স্ত্ৰীৰ মাজত প্ৰবল কাজিয়া আৰম্ভ হ'ল আৰু দিনটো সেইটোকে ঘটি থাকিল মানুহৰ লাগে যি ইচ্ছা নাথাকক ভগৱানে তুমি যি প্ৰাপ্য সেইটোৱেই দিব আমি যি বিচাৰোঁ সেইটো নাপালে আমি হতাশাত ভোগোঁ যে কিয় আমি এইটো নাপালোঁ সেইটো কেৱল ভগৱানেহে জানে প্ৰিয় বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ